আমি কি পঢ়িম আজি মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম বৰ দৰকাৰী পাঠটো ইয়াতে প্ৰথম আমি চাওঁ আলস্যৰ বিষয়ে কি কি দিছে আমি সেইটো চাই লওঁ মূল আলস্যৰ বিষয় দিলে কি মহাত্মা গান্ধীৰ উত্থানৰ পটভূমি মহাত্মা গান্ধীৰ উত্থানৰ পটভূমি তাৰপিছতে দিলে কি অহিংস আন্দোলন অসহযোগ আন্দোলন আইনমান্য আন্দোলন ভাৰতীয় আন্দোলন ভাৰতীয় জাতীয় সেনাবাহিনী ভাৰত স্বাধীনতা তাৰমানে আমাৰ ভাৰতীয় ভাৰতৰ যিটো স্বাধীনতা সংগ্ৰাম এই স্বাধীনতা সংগ্ৰামটো কি ধৰণে পৰিচালনা কৰিছিল সেই কথাখিনি আমাক ইয়াতে ব্যাখ্যা কৰিব দিয়ে প্ৰথম কি ধৰণে আছিল তাৰপিছত কি হ'ল এই গোটেই কথাখিনি ভাৰতৰ স্বাধীনতা সংগ্ৰামটো কি কি পৰ্যায়ত মহাত্মা গান্ধীয়ে আগবঢ়াই লৈ গৈছিল এই কথাখিনি আমি এই পাঠটোত পাম আৰু ইয়াৰ বিষয়বস্তু কেতিয়া এই যিকেইটা বিষয়বস্তু দিছে সেইকেইটা আমি আলোচনা কৰিম এতিয়া এতিয়া চোৱা প্ৰথম কথা হ'ল কি মহাত্মা গান্ধীৰ উত্থানৰ পটভূমি কি যে মহাত্মা গান্ধীৰ উত্থান কেনেকৈ হ'ল যে মহাত্মা গান্ধী বোলা যিজন মানুহ মোহনদাস কৰমচাদ গান্ধী তোমালোকে নিশ্চয় গান্ধীৰ জীৱনী পঢ়িছা গান্ধীৰ জীৱনী পঢ়োঁতে তোমালোকে পাইছা আৰু ইয়াতে তোমাৰ ইংৰাজী পাঠ্যক্ৰমত য'ত নেলচন মেণ্ডেলা আছে তাতো আমাৰ মহাত্মা গান্ধীৰ উল্লেখ আছে যে নেলচন মেণ্ডেলাৰ অৰ্থাৎ তাতে এই যে শ্বেতাংগ মানুহ কৃষ্ণাংগ মানুহৰ ক্ষেত্ৰত কি ধৰণে তেওঁ সহযোগ কৰিছিল এই গোটেই কথাবিলাক তাতে পাইছা নেলচন মেণ্ডেলা তেতিয়া মহাত্মা গান্ধীৰ উত্থানত কি কৈছে চাই গাঁও বাৰু প্ৰথমতে 1914 চনত প্ৰথম বিশ্বযুদ্ধ আৰম্ভ হোৱাৰ পিছত ভাৰতৰ স্বাধীনতা সংগ্ৰামত মহাত্মা গান্ধীয়ে মোহনদাস কৰমচাদ গান্ধী উত্থান এক মাইলৰ হিচাপে চিহ্নিত হৈছে এতিয়া প্ৰথম কথা হ'ল কি প্ৰথম বিশ্বযুদ্ধ প্ৰথম বিশ্বযুদ্ধ কেতিয়া হৈছিলে 1914 চনত হৈছিলে বিশ্বযুদ্ধ সম্পৰ্কত ইয়াতে বৰ বিতং দিয়া নাই তথাপিতো তোমালোকক মই চমুকে কৈছোঁ প্ৰথম বিশ্বযুদ্ধ এটা জাৰ্মানীৰ পৰিয়ালৰ মাজৰ কিবা সংঘাতৰ কাৰণে হৈছিলে সেইটো বডি হৈছিলে আপোনাক কাহিনী এইখিনি মই নকওঁ 1914 চনৰ 28 জুলাইৰ দিনাখন প্ৰথম বিশ্বযুদ্ধ আৰম্ভ হৈছিল আৰু সেই প্ৰথম বিশ্বযুদ্ধখনত বিশ্বযুদ্ধ বুলি কোৱা হৈছে কিহৰ কাৰণে আগতে আমি যিমান যুদ্ধ পাইছোঁ তোমালোকে আমাৰ ভাৰত বুৰঞ্জীত পাইছা যে ভাৰত বুৰঞ্জীত পঢ়োঁতে আগতে আমাৰ ক্লাছ নাইনত বা টেনতো পাইছা আমাৰ হ'ল কি যুদ্ধবিলাক সদায় দেশ মানে ইখন দেশৰ লগত সিখন দেশৰ হৈ আছিলে সেই যুদ্ধবিলাকক কিন্তু বিশ্বযুদ্ধ বুলি কোৱা নাই যেনে মোগলবিলাকে ভাৰতবৰ্ষ আক্ৰমণ কৰিছিল সেইখন এখন যুদ্ধ আহোমৰ লগত মোগলৰ যুদ্ধ হৈছিল সেইখন এখন যুদ্ধ এই যুদ্ধবিলাক কি আছিল এখন এখন যুদ্ধ বুলি কৈছিল বিশ্বযুদ্ধ বুলি বিশ্বযুদ্ধ বুলি কোৱাৰ লগে লগে কি হ'ল যে নিশ্চয় বিশ্বত বহুত শক্তিৰ মাজত এখন যুদ্ধ হৈছিল তেতিয়া আমাৰ যিবিলাক নেকি ভাৰতবৰ্ষৰে সৰু সৰু ৰাজ্য আছিল সেই সৰু সৰু ৰাজ্যবিলাকক এখন ডাঙৰ ৰাজ্যই গৈ আক্ৰমণ কৰিছিল কৰি অধিকাৰ কৰিছিল এনেকুৱা ধৰণৰ হৈ আছিল এতিয়া এই বিশ্বযুদ্ধখন প্ৰথম বিশ্বযুদ্ধখন কাৰ কাৰ মাজত হৈছিল তাৰমানে ভালেই হ'ল এই সেই যে যিকেইখন দেশৰ মাজত হৈছিল সেই দেশকেইখন আছিল কি এফালে আছিল জাৰ্মানী অষ্ট্ৰিয়া তোমালোকৰ কিতাপত ইয়াত দিয়া নাই লাগিলে লিখি ল'বা জাৰ্মানী অষ্ট্ৰিয়া আৰু হাংগেৰী এটা পক্ষত আছিলে লাগিলে লিখি ল'বা তোমালোকে জাৰ্মানী অষ্ট্ৰিয়া হাংগেৰী এটা পক্ষত বহীখনত লিখি লোৱাচোন তাতে লিখিলেও লিখিব পৰা কাঠ পেঞ্চিলে দি লিখা এটা পক্ষত আমি পালোঁ জাৰ্মানী অষ্ট্ৰিয়া আৰু হাংগেৰী আৰু এই গোটেই ঘটনাখিনি হ'ল ইউৰোপ মহাদেশৰ লগত সম্পৰ্কিত ঘটনা যিটো ইউৰোপীয়ান হিষ্ট্ৰীৰ লগত এই সম্পৰ্ক আছে আৰু দ্বিতীয় পক্ষত আছিলে ইংলেণ্ড ৰাছিয়া ফ্ৰান্স জাপান আমেৰিকা আৰু এই গোটেইকেইটা গোটেইখন দেশে লগ লাগিছিল কাৰণে লগ লাগি যুদ্ধ কৰিছিল কাৰণে কি কোৱা হৈছিলে মিত্ৰপক্ষ বুলি কোৱা হৈছিলে গোটেইকেইটা এই তিনিখন লগ লাগিছিল তেওঁলোকৰ মিত্ৰপক্ষ তিনিখন আছিল বা ইফালে ইংলেণ্ড ৰাছিয়া ফ্ৰান্স জাপান আমেৰিকা এইকেইখন আছিলে
এনেকে একিখন লগ লাগি কি হল 1914 চনৰ 28 জুলাই দিনা মানে প্ৰথম দ্বিতীয় মহাসমৰ আৰম্ভ হৈছিল আৰু এই মহাসমৰ কেতিয়া হৈছিল দ্বিতীয় মহাসমৰ 11 নৱেম্বৰ 1918 চনত হৈছিল 11 নৱেম্বৰ 1918 চন এৰেছোৱা আৰু কৈছে কি মাইলৰ কুটি হিচাপে চিনিত হৈছে উত্থান মাইলৰ কুটি বুলি কাক কোৱা হয় আমি যদি এখন ঠাইৰ পৰা আন এখন ঠাই যদি আমি দূৰত্ব জিখিব লাগে তেতিয়া কি কৰো এটা কুটি প্ৰথম মাইলৰ সেই কুটিটো মাইলৰ পিছত সেইটোৰ পৰা 1 মাইল 2 মাইল বা 1 কিলোমিটাৰ 2 কিলোমিটাৰ 3 কিলোমিটাৰ এনেকে আমাৰ কি কৰা যায় ৰাস্তা বিলাকৰ চিন দিয়া যায় যে এইটো 1 কিলোমিটাৰ এইটো 2 কিলোমিটাৰ পোষ্ট এইটো 3 কিলোমিটাৰ যিমান লাগে কৈ থাকে এনেকুৱা ধৰণৰ গতিকে এই মহাত্মা গান্ধীৰ উত্থানটোক ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এক মাইলৰ খুঁটি বুলি ক'লে তাৰমানে এক নতুন আৰম্ভণি আগতে বংগভংগৰ সময়ত যি হ'ল হ'ল তাৰপিছত যেতিয়া সেই বংগভংগ আন্দোলনটো যেতিয়া আমাৰ স্বাধীনতা আন্দোলনলৈকে ৰূপান্তৰিত হ'ল হোৱাৰ লগে লগে মহাত্মা গান্ধীয়ে যেতিয়া এই নেতৃত্ব ল'লে এই মহাত্মা গান্ধীয়ে নেতৃত্ব লোৱা কথাটোক কি বুলি কৈছে এক মাইলৰ খুঁটি তাৰমানে তেতিয়াৰ পৰা ভাৰতৰ স্বাধীনতা সংগ্ৰাম যেন এক নতুন অধ্যায়ৰ ফালে গতি কৰিলে ব্ৰিটেইন আমেৰিকা আৰু ফ্ৰান্সৰ মিত্ৰ শক্তিয়ে প্ৰতিশ্ৰুতি দিছিল যে ভাৰতীয় জাতীয়তাবাদীসকলে বিশ্বযুদ্ধত মিত্ৰ শক্তিয়ে সমৰ্থন জনাই যুদ্ধৰ শেষত ভাৰতক স্বাধীনতা আৰু জাতীয় স্বনিয়ন্ত্ৰণ প্ৰদান কৰা হ'ব সেই সময়ৰ মিত্ৰ শক্তি আছিলে কোন এফালে আছিল ব্ৰিটেইন আমেৰিকা ফ্ৰান্স নহয়নে ৰাছিয়া এইবিলাক আছিলে আৰু আনফালে আছিলে আমাৰ জাৰ্মানী অষ্ট্ৰিয়া আৰু হাংগেৰী এইবিলাকে কৈছিল যে সেই সময়ত আমাৰ অন্যান্য দেশবিলাকৰ সহায় লগা আছিল আৰু সেই সময়ত আমাৰ ভাৰতৰ সহায় কি বিচাৰিলে আমাৰ ইউৰোপীয়ান কাণ্ট্ৰিৰ লগত বা ইউৰোপীয়ান হিষ্ট্ৰীৰ লগত আমি কিয় সম্পৰ্কিত হ'লো কেতিয়া ব্ৰিটেইনে কৰিছিল কি আমাৰ ভাৰতক শাসন কৰি আছিল তাৰমানে আমি ব্ৰিটিছ সাম্ৰাজ্যৰ অধীনত আছিলোঁ তেতিয়া নহয়নে ব্ৰিটিছ সাম্ৰাজ্যৰ অধীনত আছিলোঁ সেই সময়ত গোটেই পৃথিৱীৰ 25খন দেশ এখন দুখন নহয় 25খন দেশ ব্ৰিটিছৰ অধীনত আছিল গতিকে ব্ৰিটিছৰ অধীনত থকাৰ কাৰণে ব্ৰিটিছৰ অন্য যিহকবিলাক দেশ আছিল সেই দেশবিলাককো কৈছিল যে তোমালোকে এই প্ৰথম মহাসমৰ যুদ্ধত তোমালোকে আমাক সহায় কৰা আৰু ভাৰতক সেই সহায় বিচাৰি এটা প্ৰতিশ্ৰুতি দিছিল কি তোমালোকে যদি আমাক এই প্ৰথম মহাসমৰত যদি সহযোগ কৰা তেতিয়াহ'লে আমি কি কৰিম তেতিয়া তোমালোকক স্বাধীনতা দিয়াৰ ক্ষেত্ৰত এইটো হৈছে যে ভাৰতক তোমালোকক স্বাধীনতা দিয়াৰ ক্ষেত্ৰত আৰু জাতীয় স্বনিয়ন্ত্ৰণ প্ৰদান কৰাৰ ক্ষেত্ৰত আমি চিন্তা কৰিম তাৰমানে আশা দিলে সেই আশাটো পাই তেতিয়া ভাৰতে ভাল পাইছিলে যদি এইটোত যদি সহযোগ কৰাৰ কাৰণে যদি আমি ভাৰতবৰ্ষখন আমি স্বাধীন হৈ যাওঁ তেতিয়াহ'লে আমাৰ মিত্ৰ শক্তিক সহযোগ কৰাত কোনো অসুবিধা নাই আৰু সেই আশাটো কৰি আমাৰ মিত্ৰ শক্তিলৈকে সহযোগ আগবঢ়াইছিল বা সন্মতি প্ৰদান কৰিছিল তাকে কৈছিল জাতীয়তাবাদীসকলে এনে এটা বহু আকাংক্ষিত ৰাজনৈতিক সুফল লাভ কৰাৰ আশাত বিশ্বযুদ্ধত মিত্ৰ শক্তিলৈ নৈতিক সমৰ্থন আগবঢ়াইছিল যে তোমালোকৰ প্ৰতি আমাৰ সমৰ্থন আছে কিন্তু 1918 চনত যেতিয়া মিত্ৰ শক্তি জয়যুক্ত হ'ল তেওঁলোকে উপনিৱেশিক শাসন ওৰ পেলোৱাৰ অলপ আগ্ৰহ নেদেখুৱালে কল নহয় 11 নৱেম্বৰ 1918 চনত কি হ'ল প্ৰথম যি মহাসমৰ বিশ্বযুদ্ধৰ সামৰণি পৰিল তাৰপিছত কিন্তু ব্ৰিটিছৰ যিটো পৰিস্থিতি দিছিল বা যিধৰণে কথা কৈছিল সেই কথাটো কিন্তু ৰাখাৰ কাৰণে তেওঁলোকে আগ্ৰহ নেদেখুৱালে নেদেখুৱাত তেতিয়া কি হ'ল তাকে কৈছিল ব্ৰিটিছৰ এনে মনোবৃত্তিয়ে জাতীয়তাবাদীসকলক বাৰুকৈ মোহভংগ ঘটালে তাৰমানে যিসকলে স্বাধীনতা বিচাৰিছিল সেইবিলাকৰ মনত ব্ৰিটিছৰ প্ৰতি ভাল ভাৱটো নোহোৱা হ'ল এনে পৰিস্থিতিত পৰাধীন জাতিবোৰৰ মাজত নিৰাশাৰ সৃষ্টি হৈছিল অকল ভাৰতবৰ্ষই নহয় সেই সময়ত 25খন দেশত ব্ৰিটিছ সাম্ৰাজ্যৰ শাসন চলি আছিল সেই দেশবিলাকৰো কিছু মনবিলাক ভাঙি গৈছিল বা সেই ব্ৰিটিছৰ প্ৰতি তেওঁলোকৰ মোহভংগ হৈছিল সেই সময়ত আন্তঃৰাষ্ট্ৰীয় পৰিস্থিতিৰ স্বাধীনতাকামী জাতিবোৰৰ কাৰণে জাতীয়তাবাদী চেতনাক উত্থানৰ বাবে অনুকূল হৈ পৰিছিল এই ক্ষেত্ৰত 1917 চনত সংঘটিত ৰুছ বিপ্লৱৰ প্ৰভাৱ উল্লেখনীয় আছে ৰুছ বিপ্লৱে প্ৰমাণ কৰিছিল যে সাধাৰণ মানুহৰ মাজত অসীম বল আৰু শক্তি যোগাই আছে ৰুছ বিপ্লৱৰ বিষয়ে মই তোমালোকক বহলাই নকওঁ মানে ৰুছ বিপ্লৱ হ'ল এটা কৃষক বিদ্ৰোহ এটা আছিল ৰাছিয়াৰ আৰু তেতিয়া গোটেই ৰাছিয়াৰ জনগণে যিটো কৃষক বিদ্ৰোহ কৰিছিল
গতে রাশিয়া কিখক বিলা লব হৈ গৈছিল জোয়ার লগে লগে যেটো হাহক গস্তিয়ে সেই কিখক সকল অসর বা সেই বিদ্রোহী সকল অসর এক হার মানি বলে কি অবস্থা এটা হৈছিল গতে সেইটো হে আমাৰ জেদ গৈছিল সেই অনুপ্রেরণাটো ভাৰত লৈ গৈছিল তার মানে আমি যদি সংকবদ্ধভাৱে যদি আমি কি কৰো আন্দোলন কৰো তেতিয়া নিশ্চয় আমি জয় হ'ব পাৰিম এই চিন্তাটো আহিছিল বা তাৰ দ্বাৰা অনুপ্রাণিত হৈছিল রুশ বিপ্লৱৰ পৰা গতে রুশ বিপ্লৱত যেনেকে তার মানুহবিলাক সফল হব পাইছিল যদি সেই ধরনে যদি আমি আগবাড়ো তেতিয়া নিশ্চয় আমি ভারতীয় মানুষও স্বাধীনতা পথ সহজ হব সেই কথাটো মনলৈকে আহিছিল রুশ বিপ্লৱৰ প্ৰেৰণাই ভাৰতৰ স্বাধীনতাক আমি জনসাধারণক উজ্জীবিত কৰি তুলিছিল এনে সময়তে ভাৰতৰ জাতীয় সংগ্রাম মহাত্মা গান্ধী প্ৰৱেশ কৰিছিল মহাত্মা গান্ধী কেতিয়া জন্ম পাইছিল 1869 চনত আৰু এই ঘটনাটো কেতিয়া হ'ল 1918 চনত গান্ধীজীয়ে ইতিমধ্যে দক্ষিণ আফ্ৰিকাৰ লগতে দক্ষিণ আফ্ৰিকাৰ কথাটো পাইছে তোমালোকে নেলসন মেণ্ডেলাৰ পাঠটোত পাইছে কেনেকৈ সহযোগ কৰিছিল আফ্ৰিকাৰ লগতে ভাৰতৰ চম্পাৰণ বিহাৰৰ চম্পাৰণ আহমেদাবাদ আৰু খেৰাত জনসাধাৰণৰ নেতৃত্বৰে নিজকে পৰিস্থিত কৰিছিল সেই সময়ত যিবিলাক নেকি সেই জনসাধাৰণৰ আন্দোলন আছিল সেইবিলাকত আহি দক্ষিণ আফ্ৰিকাৰ পৰা আহি গান্ধীজীয়ে কি কৰিছিল নেতৃত্ব দিছিল আৰু তাতে তেওঁ সফল হৈছিল গতিকে লাহে লাহে তেওঁ পোনে পোনে আহি গোটেই ভাৰতৰ নেতৃত্বটো লোৱা নাছিলে কি কৈছিল যে তেওঁ এই চম্পাৰণ আহমেদাবাদ বা খেৰাৰ প্ৰথম আহি নেতৃত্ব দিছিলে সেই সময়ত ভাৰতৰ স্বাধীনতা আন্দোলনত মহাত্মা গান্ধী চিনাকি নাম মান আছিলে তেতিয়া তেওঁ আফ্ৰিকাৰ কাৰণেহে তেতিয়া বেছি চিনাকি নাম আছিল তেওঁ জাতীয় আন্দোলনত কেৱল সত্যাগ্ৰহ আৰু অহিংসাৰ আদৰ্শৰে প্ৰেৰণা দিয়া নাছিল তাৰ লগে লগে ব্ৰিটিছসকলকো দেশ এৰি যাবলৈ বাধ্য হৈছিল তাৰমানে তেওঁ অকল অহিংসা আন্দোলনত থকা আছিল কেনেকৈ তেওঁ ব্ৰিটিছসকলক আমাৰ ভাৰতৰ পৰা যাবলগীয়া কৈছিল সেই কথাখিনি কৈছিল ভাৰতৰ জাতীয় আন্দোলনত নেতৃত্ব গ্ৰহণ কৰাৰ আগতেই গান্ধীজীয়ে 1893 চনত দক্ষিণ আফ্ৰিকাত বৰ্ণবাদৰ বিৰুদ্ধে ভাৰতীয়সকলৰ আন্দোলন আৰম্ভ কৰিছিল এইখিনি আমি নেলসন মেণ্ডেলাত পাই আহিছোঁ কেনেকৈ আমি কৈছিল এইখিনি এতিয়া তেওঁৰ অকণমান হিষ্ট্ৰীটো কৈছে তেওঁ কেনেকৈ আগবাঢ়ি আহিল নেতৃত্ব সেই কথাখিনি কৈছিল তেতিয়া তেওঁ মাত্ৰ 24 বছৰ বয়সে এজন বেৰিষ্টাৰ আছিল মই কৈছোঁ নহয় যে ইংলেণ্ডত যিসকলে পঢ়ে সেইসকলক আমাৰ বেৰিষ্টাৰ বুলি কয় এদিন তোমালোকৰ ক্লাছত মই কৈছোঁ বেৰিষ্টাৰ কাক কয় সেইটো কৈছোঁ 1869 চনৰ 2 অক্টোবৰ তাৰিখে গুজৰাটৰ পোৰবন্দৰ নামৰ এখন স্বচ্ছ পোৰবন্দৰ নামৰ ঠাই এটা স্বচ্ছ পৰিয়ালত মহাত্মা গান্ধীৰ জন্ম হৈছিল জীৱনটো জানাই তোমালোকে এইটো 1888 চনত তেওঁ আইন অধ্যয়ন কৰিবলৈ লণ্ডনলৈ গৈছিল আৰু 1891 চনত বেৰিষ্টাৰ উপাধি লৈ ভাৰতলৈ উভতি আহিছিল তেওঁ কিছুদিনলৈ ৰাজকোট আৰু মুম্বাইত ওকালতি কৰি তাৰপিছত ওকালতি পেছাগত লক্ষ্য লৈ 1893 চনত দক্ষিণ আফ্ৰিকাৰ নাটোলৈ গৈছিল এই কথাখিনি মনত ৰাখিবা এইটো তেওঁ যিখিনি জীৱনী তালৈ গৈ ভাৰতীয় লোকসকলৰ ওপৰত ইউৰোপীয়সকলে জাপি দিয়া ৰাজনৈতিক আৰু সামাজিক অভিচাৰ দেখি তেওঁ হতচকিত হৈ পৰিছিল বহুত ক্ষেত্ৰতেই তেনে অভিচাৰ দেখিবলৈ পাই তেওঁ তাৰ পৰিৱেশ কৰিবলৈ মনতে সংকল্প গ্ৰহণ কৰে আৰু ভাৰতীয়সকলৰ নেতৃত্বৰে এক গণবৈষম্য বিৰোধী সংগ্ৰাম আৰম্ভ কৰে সেই সময়ত তাতে আমাৰ ভাৰতীয় আছিল ভাৰতীয়বিলাকক পাকিস্তানৰ লগতে ধৰিছিলে গতিকে 24 বছৰ বয়সতে তেওঁ কি কৈছিল যেতিয়া বেৰিষ্টাৰ পাছ কৰি কিন্তু সেই সময়তে ভাৰতীয়সকলৰ কাৰণে তেওঁ আফ্ৰিকাত যি তেওঁৰ ভাৰতীয়সকলৰ ওপৰত যি অত্যাচাৰ হৈছিল বা যি অমানৱীয় কাৰ্য হৈছিল সেই অমানৱীয় কাৰ্য নোহোৱা কৰিবৰ কাৰণে তেওঁ কি কৈছিল তাতে নেতৃত্ব লৈছিল তেওঁ ক'ত জইন গৈ প্ৰথমতে গৈ জইন কৰিছিল আফ্ৰিকাৰ নাটালত তেওঁ নাটালত কি কৈছিল নাটাল ইণ্ডিয়ান কংগ্ৰেছ নামৰ এটা ৰাজনৈতিক সংগঠন গঢ়ি তোলে আৰু তাৰ লগে লগে ইণ্ডিয়ান অপিনিয়ন নামৰ এখন বাতৰি কাকত উলিয়াই ভাৰতীয়সকলৰ ৰাজনৈতিক আৰু সামাজিকভাৱে শিক্ষিত সচেতন কৰিবলৈ চেষ্টা কৰে তেওঁ দুটা ঐতিহাসিক কাম দুটা আফ্ৰিকাত দুটা ঐতিহাসিক কাম কৈছিল যে আফ্ৰিকা মহাদেশত গৈ ভাৰতীয়সকলৰ কাৰণে তেওঁ এটা ৰাজনৈতিক সংগঠন কৈছিল আৰু সেই নামটো হ'ল কি নাটাল ইণ্ডিয়ান কংগ্ৰেছ আমাক প্ৰশ্ন আহিব পাৰে আমাক প্ৰশ্ন সুধিব পাৰে যে আফ্ৰিকাত মহাত্মা গান্ধীয়ে কৰা ৰাজনৈতিক দলটোৰ সংগঠনটোৰ নাম কি তেতিয়া ক'ব লাগিব কি আমি নাটাল ইণ্ডিয়ান কংগ্ৰেছ আৰু লগে লগে তেওঁ এখন বাতৰি কাকত কৈছিল সেই বাতৰি কাকতখনৰ নাম সুধিলে আমি কি ক'ম ইণ্ডিয়ান অপিনিয়ন আৰু তাতে সেই যে আমাৰ লিখি হৈছে তেওঁ ভাৰতীয়বিলাকক কি কৈছিল উদ্বুদ্ধ কৰিছিল তেওঁৰ মতামত লিখি বা বাকী বেলেগসকলৰ মতামত লিখি ভাৰতীয়সকলক উদ্বুদ্ধ কৰিছিল যে প্ৰতিবাদৰ কাৰণে
Gandhi je ek masote onnyay obishor bipokkhe kora hongramot protibadi karjo hisabe hingkha ohingkha ke ostro hisabe grohon korisil pisholoi samman laghobkari ainor biruddhe ei hottyagro andolon hisabe jonopriyo hoisil tamar hoki teo hotai kisil je hingkha obihone ami ki korim sadhyota ami bisari aru ami paisu ei bongo bongo ami palaholot paluki obodanot paluki amar heyam ostro hongrami ama olaisa sanyata kane আমি পাইছো নহয় পাতো ওলাইছে কিন্তু মহাত্মা গান্ধীয়ে কোনো দিন হানা সহস্ত্র সংগ্রামৰ কথা কোৱা নাছিল তেওঁ কৈছিল যে আমি অহিংসা আমাৰ পৰম অস্ত্ৰ হ'ব আৰু লগতে তেওঁ কৈছিল কি আৰু হেতিয়া গৈ হকত্য সত্যাগ্ৰহ আন্দোলন লৈকে ৰূপান্তৰিত হৈছিল যে সত্য আগ্ৰহ কৰি সত্যৰ ওপৰত প্ৰতিষ্ঠিত কৰি আমি জি আন্দোলন কৰিম হেয়া হ'ব সত্যাগ্ৰহ আন্দোলন তাৰমানে আমাৰ আন্দোলনত আমি ন্যায় বিচাৰিম আৰু সত্যৰ জৰিয়তে হে আমি ন্যায় বিচাৰিম হেয়া আছে সত্যাগ্ৰহ আন্দোলন ভারতীয় সকল ট্রান্সফেল পরেত প্রবেশ করার ক্ষেত্রত এ আফ্রিকা কথা কইছে আরো পুরা আইনৰ বিৰুদ্ধে একেই কোকল অবলম্বন করা হৈছে তদি কৰি এনে আইনি সিদ্ধান্ত তাত প্রচলিত আছে যে যিটো মতে ভারতীয় সকলে বিয়া কৰাবলৈ পঞ্জন কৰাত বাধ্যতামূলক আছিল আৰু খ্রিস্ট ধৰ্মীয় বিধান মতে হে বিয়া কৰাব পাইছে তাৰ বৈবাহিক নিয়মৰ কথা কৈছে কি আছিল তাতে এই প্ৰথা প্ৰতিবাদ কৰিবলৈ গান্ধীজীয়ে সত্যাগ্ৰহ আন্দোলন আৰম্ভ কৰিছিল তাৰ ব্যক্তিগত জীৱনতো তেওঁলোকৰ যে আইন কানুন আছিল আফ্ৰিকা মহাদেশৰ সেই ব্যক্তিগত জীৱনতো হাত দিছিল গতিকে সেই ব্যক্তিগত বিবাদ ব্যক্তিগত জীৱনৰ কথা গতিকে সেই ব্যক্তিগত জীৱনত যিটো বাধা আৰোপ কৰিব কৈছিল যি আইন আছিল সেই আইনৰ বিৰুদ্ধে তেওঁ কি কৈছিল আন্দোলন কৰিছিল সত্যাগ্ৰহ কৰিছিল বা সত্যাগ্ৰহ আন্দোলন কৰিছিল ইয়াৰ বাবে গান্ধীজীয়ে নমাহৰ বাবে কাৰাবাস বৰণ কৰিবলৈ গৈছিল তাতেও তেওঁ এই যে এইটো কাম কৰিলে কৰাৰ কাৰণে তেওঁ নিজাইছিল লোৱাৰ কাৰণে নেতৃত্ব দিয়াৰ কাৰণে তেওঁ কি কৈছিল কাৰাবাস দিছিল কিন্তু পিছত চৰকাৰে ইণ্ডিয়ান ৰিলিফ এক্ট নামৰ আইন প্ৰণয়ন কৰি ইয়াৰ মোকাবিলা কৰিবলৈ বাধ্য হৈছিল আৰু গান্ধীক মুকলি কৰি দিয়া হৈছিল এতিয়া আমাক যদি প্ৰশ্ন মতে যে কিহৰ জৰিয়তে কি আইনৰ জৰিয়তে গান্ধীজীক জেলৰ পৰা মুক্তি দিয়া হৈছিল তেতিয়া আমি কি ক'ম যে আফ্ৰিকান চৰকাৰে ইণ্ডিয়ান ৰিলিফ এক্ট নামৰ আইনখনৰ জৰিয়তে প্ৰণয়নৰ কাৰণে মহাত্মা গান্ধীক জেলৰ পৰা মুকলি কৰি দিছিল সত্যাগ্ৰহ শব্দটো গান্ধীজীয়ে দক্ষিণ আফ্ৰিকাতে প্ৰথম ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে তাৰমানে আমাৰ পৰা কিমান দূৰত তোমালোকে চোৱা আমাৰ ভাৰতবৰ্ষক দক্ষিণ আফ্ৰিকা মহাজাক ক'ত তাতে গৈ তেওঁ সত্যাগ্ৰহ আন্দোলন কৰিছিল গতিকে সেই মানুহজনৰ ব্যক্তিত্ব সাহস আৰু যিটো প্ৰচেষ্টা সেই প্ৰচেষ্টাটো তোমালোকে বিচাৰ্য তোমালোকৰ কাৰণে বিচাৰ্য হয় বা আমাৰ ভাৰতীয় জনগণৰ কাৰণে বা পৃথিৱীৰ জনগণৰ কাৰণে বিচাৰ্য এই সন্ধিযুক্ত শব্দটো সত্য সত্য আৰু আগ্ৰহ শব্দ দুটা লগ হৈ মই ক'লো ইতিমধ্যে লগ হৈ সৃষ্টি হৈছে যাৰ অৰ্থ সত্যৰ প্ৰতি আগ্ৰহ অৰ্থাৎ সত্যনিষ্ঠ হৈ কাম কৰা গান্ধীজীৰ মতে সত্যাগ্ৰহ কেৱল একপক্ষ প্ৰতিৰোধ নহয় ইয়াৰ তাৎপৰ্য হ'ল জনতাই গভীৰভাৱে নেৰানেপেৰাকৈ ৰাজনৈতিক কাৰ্যকলাপত আত্মনিয়োগ কৰা তেওঁৰ যিটো মতাৰোহ তেওঁৰ যিটো দৰ্শন সেই দৰ্শনটো কৈছে সত্যাগ্ৰহৰ ভিত্তি হ'ল অহিংসা মই যদি সদায় সত্যত চলোঁ তেতিয়া হিংসাৰ কথা নিশ্চয় কেতিয়াও নাহে গান্ধীজীয়ে সত্যাগ্ৰহৰ ধাৰণাটো গ্ৰহণ কৰোঁতে লিউ টলষ্টয় আৰু থৰ ৰচনাৰ দ্বাৰা প্ৰভাৱিত হৈছিল লিউ টলষ্টয় হ'ল ৰাছিয়ান এজন ৰাইটাৰ এজন আৰু থৰো গতিকে তেওঁলোকৰ যিবিলাক লিখনি আছিল যুদ্ধ আৰু শান্তি নামৰ কিতাপখনৰ কাৰণে লিউ টলষ্টয়ে নবেল বঁটা পাইছিল সেইখনে গতিকে এই তেওঁ কাৰ প্ৰভাৱিত হৈছিল সত্যাগ্ৰহত এইটো যে লিউ টলষ্টয় আৰু থৰ এই দুজন মানুহৰ লিখনিৰ দ্বাৰা তেওঁ প্ৰভাৱিত হৈছিল গতিকে গান্ধীজীৰ জীৱনত প্ৰভাৱ পেলোৱা দুজন ব্যক্তিৰ নাম যদি আমি ক'বলগীয়া হয় সত্যাগ্ৰহ আন্দোলনৰ কাৰণে তেতিয়া কাৰ নাম ক'ম আমি লিউ টলষ্টয় আৰু থৰ ৰচনা দক্ষিণ আফ্ৰিকাত গান্ধীজীৰ ৰাজনৈতিক কৰ্মৰাজ্যে তেওঁ এজন কৰ্মঠ আৰু আদৰ্শবাদী নেতা হিচাপে প্ৰতিষ্ঠিত হৈছিল এই ভাৱমূৰ্তিলৈ 1915 চনত তেওঁ ভাৰতলৈ উভতি আহে গতিকে গান্ধীজী কেতিয়া ভাৰতলৈ উভতি আছিল দক্ষিণ আফ্ৰিকাৰ পৰা 1915 চনত 1917-18 চনত উত্তৰ বিহাৰৰ চম্পাৰণ গুজৰাটৰ খেলা আৰু আহমেদাবাদত সংঘটিত তিনিটা বিবাদ সমাধানৰ ক্ষেত্ৰত তেওঁ জড়িত হৈ পৰে আৰু তাত দেখুওৱা দক্ষতাৰ বাবে গোটেই ভাৰততে তেওঁ এজন প্ৰভাৱশালী ৰাজনৈতিক নেতা হিচাপে স্বীকৃতি লাভ কৰে সকলোৱে তেতিয়া তেওঁৰ যিটো কাৰ্যদক্ষতা কৰ্মদক্ষতা সেই কৰ্মদক্ষতা গোটেই ভাৰতৰ মানুহে স্বীকাৰ কৰি ল'লে
Sompana te fusami hokolo biute haluan kiko hokolo ne tito koran koisel fusami mane amal ji hokolo neki mati buhut mati korake hebila keje unyai wisa korake hebila ko fusami wili kwa kela kiko hokolo keji nosto hoa bisot sorokare arukora utedik rado hoi kwe kema kisel keji weti nosto hoa bisot eki amal korona kane hong ba bangbani kane hong amal hokomo buhut ukubida wese kudi biso te wese harto te wese. Tapi itu kami jadi okumar kota bahun, jadi okumar mana bila kau kekia, hai jadi yes, hanya hai jadi, ini semua ya, hokolo bujara mana kau kaya, akik bawa dulu, bos hokolo bujara mana kau kaya, sorkar akik gue sih, hai jadi yes, tak kaya nakuri, jadi ini dubik kau sih kibah sih jadi, tar kuri amar bod besi ke, kor jadi atai kore, rasku mana tolong kau kuri buat karena titik kiri kau kota bila, utte itu aja, kota bila kaya sorkar view di dapur itu, hei kota tuh kau sih, যে খেলাত কৃষকসকলৰ খেতি নষ্ট হোৱাৰ পিছত চৰকাৰে আৰোপ কৰা অত্যধিক ৰাজহৰ বিৰুদ্ধে মাত মাতিছিল আৰু আহমেদাবাদত বঞ্চিত মিল শ্ৰমিকসকলৰ হৈ মিল মালিকসকলৰ বিৰুদ্ধে থিয় দিছিল এতিয়াও আমাৰ আহমেদাবাদক কি বুলি কোৱা হয় ভাৰতৰ মানচেষ্টাৰ বুলি কোৱা হয় যে তাতে যথেষ্ট কাপোৰ উৎপাদন হয় মানচেষ্টাৰ যেনেকৈ ব্ৰিটিছ ব্ৰিটেইনৰ মানচেষ্টাৰ যেনেকৈ বহুত কাপোৰ উৎপন্ন হয় কাপোৰৰ মিল বহুত আছে আমাৰ আহমেদাবাদতো ঠিক তেনেকুৱা বহুত কাপোৰৰ মিল আছে সেই কাপোৰৰ মিলবিলাকত কাম কৰা যিবিলাক শ্ৰমিক আছিল সেই শ্ৰমিকবিলাকক হয়তো মিলৰ পৰা তেতিয়া খেদি দিছিল দিয়াৰ কাৰণে সেই মিলৰ মানুহ যিবিলাক নেকি শ্ৰমিক আছিল সেইবিলাকৰ অসুবিধা হৈছিল যেনে আমি কৰোণাৰ সময়ত এতিয়া ভাৰতৰ বিভিন্ন ঠাইৰ পৰা আমাৰ শ্ৰমিকবিলাক আকৌ ঘূৰি আহিছিল নাই সেই কাৰখানাবিলাকত কাম কৰা মানুহবিলাক উদ্যোগবিলাকত কাম কৰা মানুহবিলাক ঘূৰি আহিছে গতিকে সেইবিলাকে যদি আকৌ তাতে যদি চাকৰি নাপায় পুনৰ তেতিয়াহ'লে কি অৱস্থা হ'ব গতিকে ঠিক তেনেকুৱা ধৰণৰ অৱস্থা এটা হৈছিল হোৱাৰ কাৰণে সেই মালিকবিলাকৰ বিৰুদ্ধে কি কৈছিল তেওঁলোকে কৰা সেই কামটোৰ কাৰণে গান্ধীজীয়ে শ্ৰমিকসকলৰ হৈ মাত দিছিল এই প্ৰতিটো কাৰ্যসূচী তেওঁ সত্যাগ্ৰহ কৌশল হিচাপে ব্যৱহাৰ কৰিছিল আৰু য'ত আদৰ্শ আছিল সত্য আৰু অহিংসা এই আন্দোলনবোৰত জনগণৰ বৃহৎ অংশগ্ৰহণে গান্ধীক প্ৰকৃত শক্তি প্ৰদান কৰিছিল এজন লিডাৰ এজন কেতিয়া লিডাৰ হ'ব পাৰিব তেওঁৰ লগত যদি হাজাৰজন লাখজন মানুহ থাকে তেতিয়াহে লিডাৰ হ'ব পাৰিব বা তেওঁ নেতৃত্ব দিব পাৰিব গতিকে তেওঁৰ নেতৃত্ব ভাৰতবৰ্ষৰ হাজাৰজন মানুহে বা লাখ মানুহে স্বীকাৰ কৰিছে তাকে কৈছে 1914 চনত প্ৰথম মহাযুদ্ধ আৰম্ভ হোৱাৰ পিছত ভাৰতীয়সকলে ব্ৰিটিছ শক্তিক সহায়ৰ আগবঢ়াইছিল আগতে কৈছে নহয় মিত্ৰহঁত কেনেকৈ আগবঢ়ালে কংগ্ৰেছ দলেও এই ক্ষেত্ৰত নৈতিক সমৰ্থন আগবঢ়াইছে সেই সময়ত সবতকৈ ডাঙৰ সকলোতকৈ ডাঙৰ দলটো আছিল কি ৰাজনৈতিক দলটো কংগ্ৰেছ দল গান্ধীজীয়ে গুজৰাটৰ কৃষকসকলক স্বৰাজ আৰু স্বশাসনৰ শাসন লাভৰ স্বাৰ্থত সৈন্য বাহিনীত যোগদান কৰিবলৈ উৎসাহিত কৰিছিল এই ক্ষেত্ৰত 1918 চনলৈ তেওঁ ব্ৰিটিছ চৰকাৰৰ সহযোগী আছিল তাৰমানে সৈন্য বাহিনীত যদি আমাৰ মানুহবিলাক থাকে কৃষকবিলাক যদি জড়িত হৈ যায় তেতিয়াহ'লে হৈ যাব কি দেশখন শাসন কৰাত আমি নিজৰ শাসন কৰাৰ সুবিধা হ'ব এই চিন্তা চৰ্চাৰে তেওঁ কৈছিল যে তোমালোকে কি কৰা সৈন্য বাহিনীত যোগ দিয়া আৰু তেওঁ কেতিয়ালৈকে সহযোগী হৈ আছিল যে যেতিয়ালৈকে দ্বিতীয় মহাসমৰ শেষ হোৱা নাছিলে 1918 চনত তেওঁ ব্ৰিটিছ চৰকাৰৰ সহযোগী হৈ আছিল 1914ৰ পৰা 18 চনৰ যুদ্ধৰ পিছত ভাৰতীয় জাতীয়তাবাদীসকলে ৰাজনৈতিক লাভৰ যি আশা কৰিছিল সেইখিনি পূৰ্ণ নহ'ল আগতে ক'লে নহয় সেইখিনি যুদ্ধোত্তৰ বছৰবোৰত আৰ্থিক ব্যৱস্থাই দেখা দিলে উদ্যোগবোৰে লোকচান কৰিলে আৰু বহুত উদ্যোগ বন্ধ হৈ গ'ল শ্ৰমিকসকল কৰ্মহীন হৈ পৰাৰ উপৰিও মূল্যবৃদ্ধি আৰু দৰিদ্ৰতাৰ দ্বাৰা জুইলা হৈ পৰে তোমালোকৰ এইটো যেতিয়া ব্যক্তিগত অভিজ্ঞতাৰ পৰা পাইছে আমাৰ কৰোণাৰ যিটো সংগম কৰোণাৰ যিটো তাপ এই সময়ত আমাৰ যি অৱস্থা হৈছে সেই সময়তো সেই ধৰণৰ অৱস্থা হৈছিল গতিকে তোমাক এতিয়া প্ৰত্যক্ষ উদাহৰণে পাইছে এতিয়া এই সময়ত আৰু অধিক পৰৱৰ্তা বহন কৰিবলগীয়া হৈছে যুদ্ধোত্তৰ সময়ছোৱাত ভাৰতীয় সমাজৰ সৰ্বস্তৰত বিৰূপ প্ৰতিক্ৰিয়া দেখা গ'ল এইদৰে নগৰীয়া শিক্ষিত ভাৰতীয়সকলৰ কৰ্মসংস্থাপনৰ অভাৱত পৰে 1919 চনত ঘটনাপ্ৰবাহে ব্ৰিটিছসকলৰ প্ৰতি গান্ধীজীৰো মহাভংগ ঘটাইছিল তেওঁ ব্ৰিটিছসকলৰ সহযোগীৰ পৰিৱৰ্তে অসহযোগী হৈ পৰিছিল তাৰমানে ব্ৰিটিছবিলাকে যেতিয়া মিত্ৰ শক্তিয়ে কৈছিল যে তোমালোকে আমাক সহায় কৰা আমিও সহায় কৰিম যেতিয়া সহায় নকৰিলে তেতিয়া ব্ৰিটিছৰ প্ৰতি যিটো আস্থা আছিল গান্ধীজী সেই আস্থাটো নোহোৱা হ'ল তেতিয়া 1919 চনত তাৰপিছতে এতিয়া বিভিন্ন ধৰণৰ আইনবিলাক আহিব আৰু সেই আইনবিলাকৰ লগত ভাৰতৰ স্বাধীনতা সংগ্ৰামীসকলে কি ধৰণে পৰিৱেশ কৈছিল সেই পৰিৱেশবিলাক এতিয়া আমাক ক'ব ৰাওলাট আইন 1919 চনৰ ৰাওলাট আইন 1917 চনত ভাৰতবৰ্ষৰ গভৰ্ণৰ জেনেৰেল লৰ্ড চেমছফৰ্ডে ন্যায়াধীশ ছিডনী ৰাওলাটৰ অধ্যক্ষতাত
বিদ্রোহী কার্যকলাপৰ প্ৰকৃতি আৰু পৰিহৰৰ বিষয়ে অনুসন্ধান কৰিবলৈ এখন আয়োগ গঠন কৰিছে কিহৰ কাৰণে মনত ৰাখিবা যে বিদ্রোহী কার্যকলাপৰ প্ৰকৃতি আৰু পৰিহৰৰ কাৰণে প্ৰয়োজন হবেকে বিধানপালিকা এই ক্ষেত্ৰত যথাযথ ব্যৱস্থা গ্ৰহণ কৰাৰ পৰম্পৰা বুলি আয়োগক নিৰ্দেশ দিয়া হৈছে যে কি কৰিব পাৰিব বিধানপালিকাই সেইখন এই ৰাওলা অধিকতা টিকন কমিটি কৰি দিছিল আয়োগ কৰি দিছিল সেই আয়োগখনে ব্যৱস্থা ল'ব পাৰিব বুলি কৈছিল এই আয়োগৰ পৰামৰ্শমতে 1919 ৰাওলা আইন প্ৰণয়ন কৰিছিল গতে ভাৰতবৰ্ষৰ ৰাওলা আইন কেতিয়া প্ৰণয়ন হৈছিল 1919 চনত উক্ত আইনখনে যিকোনো এজন মানুহকে বিনা বিচাৰে কাৰাগাৰ নিক্ষেপ কৰিবলৈ চৰকাৰক অধিকাৰ প্ৰদান কৰিছিল সেই আইনখনৰ এক ভয়ংকৰ দিশ কি আছিল যে কোনো বিচাৰ নহাকে মই যদি ৰাস্তা ঘূৰি ফুৰিছোঁ নিমুখ কি কৰিব পাৰে বিনা দখাতে কাৰাগাৰ ভৰাই দিব পাৰে এই আইনখনে ভাৰতীয়সকলৰ মাজত ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছিল যে প্ৰতিক্ৰিয়া কি আছে যদি আমি সংগ্ৰামীসকল আমি যদি ফুৰিবই নোৱাৰোঁ যদি ইচ্ছা কৰিলে কোনো কদা পোচা নোহোৱাকৈ যদি সোমাই দিব পাৰে তেতিয়া কি হ'ব মানুহবিলাকৰ যিটো অধিকাৰ সেই অধিকাৰটো নোহোৱা হৈ যাব মানুহবিলাক তেতিয়া ৰাস্তালৈকে ওলাই নোযোৱা হ'ব মানুহবিলাকে নেতৃত্বই আহ্বান দিলেও মানুহবিলাকে যাবৰ কাৰণে ভয় কৰা হ'ব গতিকে ৰাওলাট আইনখন আমাৰ ভাৰতৰ যি স্বাধীনতা সংগ্ৰাম সেই ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ কাৰণে এখন সাংঘাতিক ধৰণৰ এটা ভয়ংকৰ ধৰণৰ আইন আছিল এইখন কেতিয়া আছিল 1919 চন সত্যাগ্ৰহ বা অহিংস আন্দোলন আৰু সেইটো হ'ল 1919 চন ৰাওলাট আইনৰ প্ৰতিবেদত গান্ধীজীয়ে 1919 চনত সত্যাগ্ৰহ বা অহিংস আন্দোলন আৰম্ভ কৰিছিল গতিকে সত্যাগ্ৰহ বা অহিংস আন্দোলন কিহৰ প্ৰতিবেদত আৰম্ভ হৈছিল যে ৰাওলাট আইনৰ প্ৰতিবেদত সত্যাগ্ৰহ আন্দোলন আৰম্ভ হোৱাৰ কাৰণে হ'ল কি ৰাওলাট আইন গান্ধীজীৰ মতে সত্যাগ্ৰহ হ'ল এক আধ্যাত্মিক আন্দোলন এক বিশুদ্ধিকৰণ আৰু প্ৰায়চিত্তকৰণ প্ৰক্ৰিয়া 1919 চনৰ 6 এপ্ৰিলত হৰ্তাল কাৰ্যসূচীৰে এই আন্দোলন আৰম্ভ হৈছিল এই তাৰিখটো মনত ৰাখিবা তোমালোকে কোনদিনাখনে আমাৰ প্ৰথম সত্যাগ্ৰহ বা অহিংস আন্দোলন আৰম্ভ হৈছিল এই তাৰিখটো মনত ৰাখিবা সকলোৱে ব্যৱসায় বাণিজ্য পৰিহাৰ কৰি অনশন আৰু প্ৰাৰ্থনাত বহিছিল প্ৰক্ৰিয়াটো কৈছে যে কি ধৰণে এই অহিংস আন্দোলন বা সত্যাগ্ৰহ আন্দোলন কৈছে প্ৰক্ৰিয়াটো কৈছে লাহে লাহে এই আন্দোলনে এক বৃহৎ গণ আন্দোলনত পৰিণত হৈছিল এই আন্দোলনে গান্ধীজীক এজন অতি সম্ভাৱনাপূৰ্ণ সৰ্বভাৰতীয় নেতাৰ ওপৰত প্ৰতিষ্ঠা কৰিছিল কৈছে নহয় গান্ধীজীৰ উত্থানৰ কথা কথা নহয় কি কাৰণত গান্ধীজীক সৰ্বভাৰতীয় গোটেই ভাৰতৰ মানুহে নেতা হিচাপে মানি লৈছিল এই কথাখিনি কৈছিল তেওঁ গ্ৰেপ্তাৰ কৰা হয় যদিও লগে লগে মুক্তিও দিয়া হয় এই প্ৰতিবাদত গ্ৰেপ্তাৰ কৰিছিল লগে লগে মুক্তিও দিলে চৰকাৰে এই গণ আন্দোলন কঠোৰ হাতেৰে দমন কৰিছিল তাৰপিছত আহিল এইখিনি বুজি পালে নহয় অহিংস আন্দোলন সত্যাগ্ৰহ আন্দোলন কেতিয়া আৰম্ভ হ'ল কি হ'ল কিহৰ কাৰণে হ'ল নহয় সেইখিনি ইয়াৰ পিছত আহিল আমাৰ জালিয়ানাবাগৰ হত্যাকাণ্ড 13 এপ্ৰিল 1919 চন ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এটা ডাঙৰ ঘটনা জালিয়ানাবাগৰ হত্যাকাণ্ড ভাৰতৰ স্বাধীনতা আন্দোলনৰ এটা ডাঙৰ ঘটনা এইটো কৈছে কি ধৰণে আমি পঢ়োঁ 6 এপ্ৰিলৰ হৰ্তালৰ এসপ্তাহমান পিছতে পাঞ্জাবৰ বেছিভাগ অঞ্চলতে আন্দোলনটোৱে তীব্ৰ ৰূপ ধাৰণ কৰিছে 10 এপ্ৰিলত ডক্টৰ সত্যপাল আৰু ডক্টৰ কিটছ লিউ নামৰ ৰাজ্য দুখনৰ দুজন জনপ্ৰিয় নেতাক গ্ৰেপ্তাৰ কৰি অমৃতসৰৰ পৰা নিৰ্বাসিত কৰা হয় 13 এপ্ৰিলত অমৃতসৰ জালিয়ানাবাগত এখন গণসভা অনুষ্ঠিত হৈছিল তদানীন্তন নিৰাপত্তাৰ দায়িত্ববাহী বিষয়া জেনেৰেল ডায়াৰে নামটো মনত ৰাখিবা নিয়োগ মানে ব্ৰিটিছৰ এই নামটো ভালদৰে মনত ৰাখিবা যে এই ঘটনাটোৰ লগত বিশেষভাৱে জড়িত ব্ৰিটিছৰ কোনজন ব্যক্তি আছিল কোনজন বিষয়া আছিল জালিয়ানাবাগৰ হত্যাকাণ্ড আমাৰ ভাৰতৰ স্বাধীনতা আন্দোলনৰ এক ডাঙৰ ঐতিহাসিক ঘটনা নহয়নে গতিকে তদানীন্তন নিৰাপত্তাৰ দায়িত্ববাহী বিষয়া জেনেৰেল ডায়াৰে উক্ত সভাখনত অনুষ্ঠিত হোৱাত কোনো বাধা প্ৰদান কৰা নাছিল সভাখন হ'ব দিছিল সভাখন অনুষ্ঠিত হোৱা পথাৰখনৰ সকলোফালে ওখ দেৱাল আছিল আৰু প্ৰৱেশ কৰিবলৈ এটা মাত্ৰ সৰু পথ আছিল তাৰমানে চাৰিওফালে ঘেৰি গৈছিলে তাৰ ভিতৰত এটা পথ আমাৰ যেনেকৈ স্কুলবিলাকৰ বা এতিয়া ডাঙৰ ফিল্ড চিল্ডবিলাক বা এইবিলাকৰ যেনেকৈ বাউণ্ডেৰী থাকে বা ষ্টেডিয়ামৰ বাউণ্ডেৰী থাকে ঠিক তেনেকুৱা ধৰণৰ জালিয়ানাবাগ অমৃতসৰৰ স্বৰ্ণমন্দিৰৰ নাম তোমালোকে শুনিছা নহয়নে অমৃতসৰ স্বৰ্ণমন্দিৰ নাপাওঁতে এই ৰাস্তাতে জালিয়ানাবাগ পায়
কেতিয়াবা গলে চাবা জানি নাপাগৰ এইবিলাক ধুনীয়াকে ক'ত কেনেকুৱা কি কৈছিল এতিয়াও সেইবিলাক আছে আৰু সেইখন এতিয়া এটা টুৰিজিমৰ প্লেচ হৈছে অমৃত চহৰত যদি মানুহে যায় জানি নাপাক চাবই স্বৰ্ণ মন্দিৰত যাওঁতে পাততে জানি নাপাক পায় সভাখন অনুষ্ঠিত হৈ থাকোঁতে হঠাতে জেনেৰেল ডায়েৰৰ নিৰ্দেশত নিৰাপত্তাৰক্ষীয়ে অসহায় নিৰস্ত্ৰ মানুহবোৰৰ ওপৰত নিৰ্দয়ভাৱে গুলি চলাবলৈ আৰম্ভ কৰিছে সেই নিৰ্দয় গুলি শ শ লোকৰ মৃত্যু হৈছিল আৰু বহুতো আহত হৈছিল পঞ্জাৱত সামৰিক শাসন জাৰি কৰা হৈছিল ই কি হৈছিলে তাৰমানে সেইখিনি কৰাৰ কাৰণে জালিয়ানাবাগৰ হত্যাকাণ্ডৰ লগত কি কি কথা জড়িত হৈছিল তাকে কৈছে যদে মতে গ্ৰেপ্তাৰ কৰা সম্পত্তি বাজেয়াপ্ত কৰা লাঠি চালনা ইত্যাদি দ্বাৰা অগণতান্ত্ৰিক দমননীতিৰে উক্ত সময়ছোৱাত জনসাধাৰণক হাৰাশাস্তি কৰা হৈছিল চৰকাৰে লৰ্ড হান্তাৰৰ নেতৃত্বত পঞ্জাৱৰ ঘটনা প্ৰৱাহৰ বিষয়ে অনুসন্ধান কৰিবলৈ এখন আয়োগ গঠন কৰিছিল যে কি কাৰণত জালিয়ানাবাগৰ হত্যা হ'ল কি কাৰণত মানে পঞ্জাৱৰ সামৰিক শাসন কৰিবলগীয়া হ'ল এই গোটেইখিনি কথা কাৰণে লণ্ডনত ব্ৰিটিছ চৰকাৰে জেনেৰেল ডায়েৰক চাকৰিৰ পৰা অব্যাহতি দিছিল সেই কামটোৰ কাৰণে ব্ৰিটিছ চৰকাৰে হয়তো ভাল পোৱা নাছিল সেইকাৰণে জেনেৰেল ডায়েৰক কি কৰিছিল অব্যাহতি চাকৰিৰ পৰা আঁতৰাই দিছিল কিন্তু তেওঁ দোষমুক্ত বুলি ঘোষণা কৰা হৈছিল যদিও চাকৰিৰ পৰা খেদি দিছিল কিন্তু কৈছিল যে তেওঁ দোষ নাই বুলি কৈছিল সেইখিনিতে আমাৰ কথা থাকিল আৰু সেইকাৰণে ভাৰতীয়বিলাকে তোমালোকে যেতিয়া ইণ্ডিয়ান হিষ্ট্ৰী পঢ়িবা সেই কথাটো ক্ৰমান্বয়ে আহি থাকে আৰু ভাৰতীয় ইতিহাসত সেই লৈ আমাৰ স্বাধীনতাৰ পিছতো ব্ৰিটিছ গভৰ্ণমেণ্টৰ লগত জেনেৰেল ডায়েৰ যে দোষমুক্ত নহয় সেই কথাটোৰ স্বাধীনতাৰ পিছতো প্ৰতিবাদ কৰি গৈছিল আমাৰ ভাৰতবৰ্ষই সেইটো গোটেই তাৰপিছতে এটা সময়ত মই ঠিক তাৰিখটো মই পাহৰি চনটো মই পাহৰিলোঁ সেই সময়ত কিন্তু জেনেৰেল ডায়েৰ নতুন গভৰ্ণমেণ্টে ব্ৰিটিছ চৰকাৰ নতুন গভৰ্ণমেণ্টে জেনেৰেল ডায়েৰ যে দোষমুক্ত নহয় সেই কথাটো উঠাই দিবলৈ বাধ্য হৈছিল কিন্তু তেওঁ দোষমুক্ত বুলি ঘোষণা কৰা হৈছিল গোটেই দেশখনতে অসন্তুষ্টিৰ বতাহ বলিছিল জালিয়ানাবাগ হত্যাকাণ্ডৰ প্ৰতিবাদত ৰবীন্দ্ৰনাথ ঠাকুৰে ব্ৰিটিছ চৰকাৰে প্ৰদান কৰা নাইট উপাধি পৰিত্যাগ কৰিছিল তাৰমানে স্বাধীনতা আন্দোলনৰ কি কি কৰিছিল সেই সময়ৰ যিবিলাক নেকি নেতৃত্ব বা সেই সময়ত যিবিলাক নেকি দেশ সেৱক আছিল সেইবিলাকে কি কৈছিল তাকে কৈছিল তাৰপিছতে আহিল আমাৰ খিলাফত আন্দোলন তোমালোকৰ এই প্ৰশ্নটো আহিব পাৰে ৰবীন্দ্ৰনাথ ঠাকুৰে নাইট উপাধি কেতিয়া পৰিত্যাগ কৰিছিল কি কাৰণত কৈছিল এই কথাটো আহিব পাৰে খিলাফত আন্দোলন প্ৰথম বিশ্বযুদ্ধত তুৰ্কীসকলৰ পৰাজয়ৰ ফলস্বৰূপে খলিফাৰ গুৰুত্ব একেবাৰে কমি গৈছিল মুছলমানসকলে তুৰস্কৰ সম্ৰাটক খলিফা বা আধ্যাত্মিক গুৰু হিচাপে গণ্য কৰিছিল কিন্তু খলিফাই নিজৰ সাম্ৰাজ্যৰ পবিত্ৰ ঠাইবোৰৰ ওপৰত অধিকাৰ কৰাত মুছলমানসকল উত্তেজিত হৈ পৰিছিল এইখিনিত আকৌ মুছলিম সমাজৰ লগত জড়িত কথাখিনি কৈছে ভাৰতীয় মুছলমানসকলে খলিফাৰ দুৰ্ভাগ্য শংকিত হৈ পৰিছিল আৰু মৌলানা চৌকত আলী আৰু মহম্মদ আলীৰ নেতৃত্বত এখন খিলাফত সমিতি গঠন কৰিছিল তাৰমানে গোটেই মুছলিমবিলাকৰ পৃথিৱীৰ মুছলিমবিলাকৰ মাজত এটা সম্পৰ্ক আছিল যেতিয়া তুৰ্কীস্তানত যেতিয়া ঘটনাটো হ'ল যে মুছলিমবিলাকৰ পৰাজয় হ'ল গতিকে সেইটোৱেই আমাৰ ভাৰতবৰ্ষতো প্ৰভাৱ পেলাব বুলি সেই সময়ৰ মুছলমান মানুহবিলাকৰ মনত এটা চিন্তা আছিল আৰু সেয়ে কি কৈছিল মুছলমানসকলে এখন চৌকত আলী আৰু মহম্মদ আলীৰ নেতৃত্বত খিলাফত সমিতি নামৰ সমিতি এখন গঠন কৰিছিল এই সমিতিৰ উদ্দেশ্য আছিল ইছলামৰ আধ্যাত্মিক গুৰু খলিফাক পূৰ্বৰ মৰ্যাদালৈ ঘূৰাই আনা তাৰমানে তুৰ্কীসকলৰ যুদ্ধত যিটো আধ্যাত্মিক গুৰু যিটো খলিফা আছিল সেই খলিফা আকৌ তাৰমানে তুৰস্কত কি কৰিব লাগে সম্ৰাট হিচাপে প্ৰতিষ্ঠিত কৰিব লাগে গান্ধীজীয়ে ৰাষ্ট্ৰীয় স্বাৰ্থত ভাৰতীয় হিন্দু আৰু মুছলমান ঐক্যবদ্ধ কৰিবলৈ ইয়াক এটা সুযোগ হিচাপে গ্ৰহণ কৰি খিলাফত আন্দোলনৰ মুকলি সমৰ্থন জনোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল মন কৰিব তেওঁ খিলাফত সমিতিক অহিংস অসহযোগ আন্দোলনৰ জৰিয়তে নিজৰ দাবী উত্থাপন কৰি চৰকাৰৰ দাবীসমূহ মানি ল'বলৈ বাধ্য কৰিব বুলি প্ৰত্যয়নিয়াইছিল তাৰমানে মহাত্মা গান্ধীয়ে লিডাৰ হিচাপে এটা সুবিধা ল'লে সেই সময়ত আমাৰ হিন্দু মুছলিমৰ মাজত কি হৈছিল এটা পাৰ্থক্য এটা হৈছিল নহয়নে এটা দুয়োটাৰ মাজত মতানৈক্য আছিলে তেতিয়া মহাত্মা গান্ধীয়ে দেখিলে যদি আমি এই সময়ত যে তেওঁলোকৰ আন্দোলনটোত যদি আমি অকণমান সহযোগ কৰোঁ তেওঁলোকৰ ফালে যদি আমি মাত দিওঁ তেতিয়াহ'লে ভাৰতৰ হিন্দু জনগণৰ লগত মুছলিমবিলাকে সহযোগ কৰিব তেতিয়া আমাৰ স্বাধীনতা আন্দোলন যিটো এই স্বাধীনতা আন্দোলনটো আমাৰ আগবঢ়াই নিয়াত বেছি সহজ হ'ব সেইদৰে তেওঁলোকক ক'লে যে তোমালোকৰ যিটো তুৰস্কৰ যিটো কথা সেইটোত আমি
সমর্থন দিম আর কিন্তু হে সমর্থন তো কেন হব তোমাকে অহিংস উপায়ে অহিংস ধারণা দি তোমাকে হে আন্দোলন তো করিব লাগিব এই বলি কথা মুকুলি সমর্থন আগবাইছে আর হেইটো সমর্থন আগবাইছে লগতে মুসলিম থাকে তেতিয়া ভারতীয় স্বাধীনতা আন্দোলনের প্রতি তাৰমানে হিন্দু সকলৰ লগত লগ হওয়ার কারণে তথা মহাত্মা গান্ধী যে নেতৃত্ব সেই নেতৃত্ব মানি লওয়ার কারণে আগবাড়ি আছে সেই হল খিলাফত আন্দোলন সেইটো তাৰমানে মহাত্মা গান্ধীয়ে এক সুযোগ হিসেবে গ্রহণ করেছে যে যিসকল মানুহ আমাৰ বিপৰীতে গৈ আছে সেই সকল মানুহ আমি কেনেকৈ আনিব পাৰোঁ সেই চিন্তা চৰ্চা লৈ তেওঁ এই কামটো কৰিছে তাৰপিছত আহিল অসহযোগ আন্দোলন 1920ৰ পৰা 22লৈকে চলিছে ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ ইতিহাসত অসহযোগ আন্দোলন এক গুৰুত্বপূৰ্ণ অধ্যায় ভাৰতৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ নেতৃত্বত এই আন্দোলন 1920ৰ পৰা 1922চনলৈ চলিছিল এই সংযোগ তোমালোকে মনত ৰাখিবা স্বাধীনতা আন্দোলনৰ পৰ্যায়ক্ৰমে মই কৈছোঁ যে কোন হৈছে যিটো ক্রমানুগতিকভাৱে চলি অহা যিটো কাৰ্য বা সময় বা তাৰিখ এই কথাবিলাক তোমালোকে মনত ৰাখিবা এইবিলাক আৰু এইবিলাকে পৰীক্ষাৰ প্ৰশ্ন হৈ আহিব গান্ধীৰ সবল নেতৃত্বত এই আন্দোলনে অহিংস পথেৰে ব্ৰিটিছ শাসনৰ পৰা ভাৰতক মুক্ত কৰিবলৈ দৃঢ়গতিক কৰিছিল আন্দোলনকাৰীসকলে ব্ৰিটিছৰ সামগ্ৰী কিনিবলৈ অমান্তি হৈছিল আৰু থলুৱা কুটি শিল্প সামগ্ৰীয়ে ব্যৱহাৰ কৰিছিল এই বংগভংগৰ কথাখিনি ইয়াতে আহিছে তেওঁলোকে সুৰাৰ বিপণীসমূহ বন্ধ কৰি দিছিল এই আন্দোলনৰ মুখ্য লক্ষ্য আছিল ভাৰতবৰ্ষৰ মৰ্যাদা আৰু অখণ্ডতা শান্তিপূৰ্ণভাৱে ৰক্ষা কৰা এটাই মুখ্য লক্ষ্য হৈছে যে ভাৰতবৰ্ষৰ যিটো আমি ভাৰতবৰ্ষ হিচাপে যিটো আমাৰ মৰ্যাদা পৃথিৱীত যিটো আমাৰ মৰ্যাদা সেই মৰ্যাদাটো আমি ঘূৰাই পাব লাগিব দ্বিতীয়তে আমাৰ যিটো অখণ্ডতা আমাৰ যিটো সাৰ্বভৌমত্ব আমাৰ যি স্বাধীনতা সেই স্বাধীনতা কি হ'ব লাগিব আমাৰ অটুট হৈ থাকিব লাগিব যে যিখন যি স্বাধীনতাৰে ভাৰতক গোটেই পৃথিৱীয়ে জানে সেই স্বাধীনতা সদায় কি থাকিব লাগিব অটুট থাকিব লাগিব হেজাৰ হেজাৰ সাধাৰণ মানুহ এই উদ্দেশ্যে আন্দোলনত নামিছিল ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ ইতিহাসত এইটোৱে প্ৰথম সৰ্ববৃহৎ আন্দোলন হিচাপে পৰিগণিত হৈছে ভাৰতৰ স্বাধীনতা আন্দোলনৰ সৰ্ববৃহৎ আন্দোলন বুলি ক'লে আমি কি বুজোঁ অসহযোগ আন্দোলন সেইটো কোন চনৰ পৰা কোন চনলৈ হৈছিলে 1920ৰ পৰা 1922চনলৈকে অসহযোগ আন্দোলনত বিভিন্ন কাৰকে বিভিন্ন সময়ত অৰিহণা যোগাইছিল ইয়াৰ কিছুমান উল্লেখযোগ্য কাৰক হ'ল মন কৰিবা এক নম্বৰ হ'ল প্ৰথম বিশ্বযুদ্ধত ভাৰতীয়সকলৰ অসন্তুষ্টি আমি সহায় কৰিলোঁ তাৰ বিনিময়ত আমি একো নাপালোঁ সেই অসন্তুষ্টি কিয়নো তাৰ ফলত ভাৰতৰ অৰ্থনীতি ইয়াৰ মানৱ সম্পদত বিৰূপ প্ৰভাৱ পৰিছে আমি ব্ৰিটিছৰ লগত লগ হৈ যোৱাৰ লগে লগে আমি ব্ৰিটিছৰ প্ৰতি এটা সমী কৰা হ'ল ব্ৰিটিছৰ প্ৰতি এটা ভাৱ পদ্ম হয় তেতিয়া আমাৰ দেশীয় যিটো থলুৱা যিটো আমাৰ শিল্প উদ্যোগ আছিল বা অন্যান্য যিবিলাক নেকি অৰ্থনৈতিকভাৱে আমাক সহায় কৰিব পৰা অনুষ্ঠান সেইবিলাকত আমাৰ কি হ'ল অলপ প্ৰভাৱ পৰিল 1919চনৰ ৰাওলাট এক্টৰ জৰিয়তে ব্ৰিটিছৰ বৰ্ধিত দমনমূলক নীতি গ্ৰহণ এই আইনে সন্ত্ৰাসবাদৰ সন্দেহত যিকোনো লোকক দুবছৰ বিনা বিচাৰে কাৰাগাৰ নিক্ষেপ কৰাৰ প্ৰতিজ্ঞা ব্ৰিটিছ চৰকাৰক প্ৰদান কৰিছিল গান্ধীৰ নেতৃত্বত এই আইনৰ বিপক্ষে এক সৰ্বব্যাপী প্ৰতিবাদী আন্দোলন গঢ়ি উঠিছিল যদি এই আন্দোলনৰ যদি আওতাতে যদি গোটেই আমাৰ যদি সেই আমাৰ নেতৃত্বক যদি জেলত ভৰাই দিয়া হয় তেতিয়াহ'লে কি হ'ল আন্দোলনটো দুবছৰলৈকে দিলে আন্দোলনটো স্থগিত হেৰি স্থগিত হৈ গ'ল গতিকে সেইটো নহ'বৰ কাৰণে কি কৈছিল আমাৰ নেতৃত্ব সেইখন ৰাওলাট এক যিখন ৰাওলাট আইন যিখন সেইখন বাতিল কৰিবৰ কাৰণে প্ৰতিবাদ কৰিছিল 1919চনৰ জালিয়ান বাগৰ হত্যাকাণ্ড সেইটো হত্যাকাণ্ডৰ লগে লগে আমাৰ দেশৰ জনতাৰ যেতিয়া আমাৰ উচ্চাচাৰ দেশৰ জনতাৰ এই স্বাধীনতা আন্দোলনৰ প্ৰতি আগ্ৰহটো বেছি হ'ল ব্ৰিটিছসকলৰ দ্বাৰা ভাৰতবৰ্ষৰ অৰ্থনৈতিক শোষণ ব্ৰিটিছবিলাকেতো আৰম্ভণিৰ পৰা অৰ্থনৈতিক শোষণ কৰিয়ে আছে আমি মানে আমাৰ মানে শোষণ কৰিবৰ কাৰণে উপনিৱেশে শোষণ কৰিবৰ কাৰণে তেওঁলোক আহিছে এই কথাটো কৈছে যে আন্দোলনৰ মানে হেৰিটোত কি কি কাৰণত মানে অসহযোগ আন্দোলন হৈছিল ভাৰতীয় মুছলমানসকলৰ দ্বাৰা আৰৱ সাম্ৰাজ্য সুৰক্ষাৰকে আৰম্ভ হোৱা খিলাফত আন্দোলনৰ প্ৰতি সমৰ্থন মানে ভাৰতীয় আৰৱ সাম্ৰাজ্যত গোটেই মুছলিম আছিলে আৰৱ সাম্ৰাজ্য বুলি কওঁতে তুৰ্কিস্তান তুৰস্ক তাৰমানে তোমালোকৰ এই এছিয়া মহাদেশৰ আমাৰ ভাৰতবৰ্ষৰ এই লগতে লাগি আছে আৰৱ কান্তি এই গোটেইখিনি কথা কৈছে গতিকে সেই মুছলমানসকলৰ কাৰণে আমাৰ কি কৰিছিলে যে এটা সমৰ্থন আগবঢ়াইছিল এই সমৰ্থন আগবঢ়োৱাৰ কাৰণে অসহযোগ আন্দোলনটোৰ আমাৰ ভালভাৱে চলা এটা কাৰক হৈ পৰিছিল তাতে কৈছে
জাতীয় নেতা হকলে এইটো বুঝি গৈছে যে সাংবিধানিক সংগঠনৰ ভাইটো হকল ৰাজ্য প্ৰদান কৰাটো পৰ্যাপ্ত নাছিল সেই কাৰণে তেওঁলোকে 21 চনত কলিকাতাত বহা ভাৰতীয় জাতীয় কংগ্ৰেছৰ এখন বিশেষ সভাত গান্ধী নেতৃত্বত অসহযোগ আন্দোলন কৰিবলৈ সিদ্ধান্ত লৈছিল অসহযোগ আন্দোলন কৰিবলৈ কেতিয়া সিদ্ধান্ত লৈছিল 21 চনত কোত বহা সভা কলিকাতাত বহা জাতীয় কংগ্ৰেছৰ বিশেষ সভা মনত ৰাখিবা এই আন্দোলনে সাংঘাতিক ধৰণে ব্ৰিটিছ অৰ্থনৈতিক আৰু ৰাজনৈতিক ক্ষমতাৰ প্ৰত্যাহ্বান সৃষ্টি কৰিছিল কাছাৰী ত্যাগ কৰা উকিলসকলৰ পৰিয়ালৰ হৰণ পোষণৰ বাবে বছৰি 1 লাখ টকা কৈ দিয়াৰ কথা ঘোষণা কৰিছিল এইটো এটা বাজাজ মনত ৰাখিবা জমনালাল বাজাজে কি কৈছিল যে যিহকত উকিলে তেওঁলোকৰ অকালতি বাতি আহিব তেওঁলোকক হৰণ পোষণ দিয়াৰ কাৰণে তেওঁলোকে বছৰি কি হৈছিল 1 লাখ টকা কৈছিল এইটো এটা ইম্পৰ্টেন্ট কথা কংগ্ৰেছে প্ৰায় 40 লাখ স্বেচ্ছাসেৱক সদস্যভুক্ত হৈছিল তাৰমানে ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এটা কিমান স্বেচ্ছাসেৱক হ'ব কোনে যোগদান কৰে এবিলাকৰ এখন তালিকা কৰা হৈছিল 20000 চৰকাৰ নিৰ্মাণ কৰা আছে যত যাতে আমি নিজে সুতা কাটি আমি সুতাটো কাটিলে কাপোৰ বোৱা পাৰো চৰকাৰ মানে যিটো যত আমি যত কথা নানান ধৰণৰ ব্যক্তিগত ৰাজহুৱা বিবাদৰ সমাধান ৰাজ্য আদালতত কৰা হৈছে তাৰমানে যেতিকে উকিলবিলাক তালিকা নোযোৱা হ'ল কাৰণে আমাৰ আদালতত নোযোৱা হ'ল আমাৰ মাজতে যি আমাৰ সমস্যা আছে ৰাজ্যৰ সমস্যা এই ৰাজ্যৰ মাজতে কৰাৰ ব্যৱস্থা কৰা হৈছে অসহযোগ আন্দোলনৰ খৰচ পাতিৰ গোহিতা তিলক স্বৰাজ পুঁজিয়ে এইটো মনত ৰাখিবা অসহযোগ আন্দোলনটো চলোৱাৰ কাৰণে যিটো সাহায্য পুঁজি গঠন কৰা হৈছিল সেই সাহায্য পুঁজিটোৰ নাম কি আছিল তিলক স্বৰাজ পুঁজি খুব কম সময়ৰ ভিতৰতে 1 কোটিতকৈ অধিক টকা সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিল এইটো মনত ৰাখিবা ঠিকে আছেনে কিয় বেলেগ আছেনে মহিলাসকলৰ সক্ৰিয়ভাৱে আন্দোলনত অংশগ্ৰহণ কৰিছিল জনসাধাৰণৰ মাজত জাগৰণ আনিবলৈ গান্ধীজী প্ৰায় গোটেই দেশখনে ভ্ৰমণ কৰিছিল মানে কাশ্মীৰৰ পৰা সিফালে কন্যাকুমাৰীলৈকে আমাৰ শদিয়াৰ পৰা ধৰা ইফালে গুৱাহাটীলৈ গৈ আছিল গান্ধীজী ইফালে কল গুজৰাটলৈকে কচ্চৰকে এই গোটেইবিলাক তেওঁ ভ্ৰমণ কৰিছিল অসহযোগ আন্দোলনৰ ইতিবাচক আৰু নেতিবাচক দুয়োটা দিশেই আছিল তাৰমানে পজিটিভ নেগেটিভ ধনাত্মক আৰু ঋণাত্মক দুয়োটা কথা আছিল সেই কথাকেইটা কৈছিল অসহযোগ আন্দোলনৰ সময়ত হাতেৰে সূতা কটা আৰু তাঁত বোৱা শিল্পৰ উন্নতিৰ জৰিয়তে স্বদেশী আন্দোলন এটা গঢ়ি উঠিছিল হিন্দুসকলৰ মাজত প্ৰচলিত অস্পৃশ্য দূৰীকৰণৰ প্ৰচেষ্টা হিন্দু মুছলমানৰ ঐক্য সাধন মাদক দ্ৰব্য নিবাৰণ আদি কিছুমান সামাজিক উৎকৰ্ষ সাধন অসহযোগ আন্দোলনৰ অৱদান মনত ৰাখিবা চৰাইত পুঁজি হিচাপে তিলক স্মাৰকৰ বাবে কোটি কোটি টকাৰ দান বৰঙণি সংগ্ৰহ ইয়াৰ ফলত সম্ভৱ হৈছে তেনে ভাৰতীয় মানুহে নিজৰ দেশক ভাল পোৱাৰ কাৰণে নিজৰ দেশক প্ৰেমৰ কাৰণে নিজৰ দেশক স্বাধীন কৰাৰ কাৰণে ব্ৰিটিছৰ বিপক্ষে যুদ্ধ কৰিবৰ কাৰণে কি কৈছিল নিজৰ ধন এই স্বৰাজ পুঁজিলৈকে আগবঢ়াইছিল বিধান মণ্ডল আদালত আৰু চৰকাৰী শিক্ষানুষ্ঠান এই তিনি বৰ্জন কাৰ্য অসহযোগ আন্দোলনৰ নেতিবাচক দিশ হিচাপে আঙুলিওৱা হয় যে সেই সময়ত আমাৰ যে বিধান মণ্ডল বা আদালত বা চৰকাৰী শিক্ষানুষ্ঠান বৰ্জন কৰাৰ ফলত কি অসুবিধা হৈছে সেইটোৱে পিছৰ ফালত সেই সময়ত নহয় পিছৰ ফাললৈকে ভাৰতৰ যিটো উত্তৰণ ভাৰতৰ উন্নতিত কি প্ৰভাৱ বিস্তাৰ কৰিব তাকে নিশ্চয় ক'ব
হেদরে ব্রিটিশ সরকার প্রাপ্ত নানান গতবাহন উপাধি পরিত্যাগ করা কার্যসূচীসমূহ অহলযোগ আন্দোলনের অঙ্গস্বরূপ আছিল হেদরে নেতিবাচক দিকপুরে কিছুমান ইতিবাচক সংস্কার সাধন কৈছো রাজহুৱা বিচাৰ সভাৰ ব্যৱস্থা আদালতত নগৈ নিজৰ সমস্যা ৰাইজে নিজে সমাধান কৰিছো জাতীয়তাবাদী ভাবধাৰাৰ বিদ্যালয় মহাবিদ্যালয় স্থাপন কৰি চৰকাৰী স্কুল ত্যাগ কৰা ছাত্ৰ-ছাত্ৰীক অধ্যয়নৰ সুবিধা প্ৰদান কৰা ইত্যাদি তেনেধৰণৰ সংস্কাৰ কাৰ্যসূচী আছিল অসহযোগকাৰীসকলে যাতে অহিংসা নীতি সকলো ক্ষেত্ৰতে কঠোৰভাৱে মানি চলে আৰু যিকোনো পৰিস্থিতিতে যাতে তেওঁলোকে সত্যক বিসৰ্জন নিদিয়ে এই কথা স্পষ্ট কৰি দিয়া হৈছিল যেনে এতিয়া এইটো কথা যে কৈছে আদালতত যোৱাৰ লগে লগে আমাৰ কিছুমান অসম সংস্থানে হেৰাইছিল দ্বিতীয়তে ধৰা পৰা শুনা নকৰাৰ কাৰণে আজি যদি করোনা ভাইরাসের কারণে আমার তোমালকর এই যে ক্লাস টেনের বছর যদি এটা তোমালকর পড়ার লস হয়ে আছে এটা তেনকা ধরনের হয়ে গেলে তোমালকর এটা তোমালকর জীবনত প্রভাব পেলাব হয়তো সামান্য হব পেলাব পারে বেশি পেলাব পারে গতি সেইটি নেতিবাচক দিক বলে কৈছিল অসহযোগ আন্দোলন সময় এটা আমি যদি এটা সমস্যার সম্মুখীন হয়েছো সেই সমস্যাটার লগত আমি ইয়াক তুলনা করব পারো 1920 সনের ডিসেম্বর মাহত কংগ্রেসের নাগপুর অধিবেশনে গান্ধীজি আরম্ভ করা এই আন্দোলন আনুষ্ঠানিকভাবে মান্যতা প্রদান করেছিল অসহযোগ আন্দোলনের মান্যতাটো এতিয়া প্রয়োগ হয়েছিল 1920 সনের ডিসেম্বর মাহর নাগপুর অধিবেশন অধিবেশনে ঘোষণা করেছিল যে ভারতীয় জাতীয় কংগ্রেসের উদ্দেশ্য হচ্ছে সকল বৈধ আর শান্তিপূর্ণ উপায়ে ভারতীয় জনতার স্বরাজ লাভ করা এই বাক্যটি মনে রাখবা ভারতের স্বাধীনতা সংগ্রামে এক নতুন পরিক্রমালয় আগবাড়িছে তাই পিছরপা আগর আন্দোলন কার্যসূচীতে এই কার্যসূচীবিলা ক্রমান্বয়ে বেশি হয়ে কংগ্রেসে কোন কথা বারর বাবে স্বাধীনতার বাবে এক প্রত্যক্ষ কার্যনীতি হাতত লোবলে সিদ্ধান্ত গ্রহণ করেছিল এনেদরে কংগ্রেস একটা গণভিত্তিক সংগঠনত পরিণত হয়েছিল শেষত আমি এতিয়া অসহযোগ আন্দোলন সামৰণিখিনি আমি পড়িম পড়ি এইখিনি তারপর পিছলৈকে যাম এইখিনি পরিহার করলাম ইয়ালৈকেতো একো অসুবিধা পোৱা নাই এইখিনি এই নয় এইখিনি ঠিকে আছে না বুঝাতে অসুবিধা হওয়া নাই এই আন্দোলনে সমগ্র ভারতব্যাপী অতি প্রবল প্রভাব পেলাইছে আর সফলতা অর্জন করেছে প্রভাবে নহয় তার মানে সেই আন্দোলনটোৱে ভারতীয় স্বাধীনতা আন্দোলনত সফলও করেছে মানে আন্দোলন এটা করে থাকাতে ডর কথা নয় সেইটোর ফলাফলটো সদায় দরকারী কিন্তু সেই ফলাফলটো ক্রমান্বয়ে ভাল হয়েছে বলে কৈছে 1922 সনের 5 ফেব্রুয়ারি তারিখে উত্তর প্রদেশের গোরখপুর জেলার চৌরি চৌরা স্থানীয় পুলিশ আর পরিবেশকারীর মাজত হিংসাত্মক ঘটনা সংঘর্ষ সংঘটিত হয়েছিল এই সংঘর্ষত তিনজন পরিবেশকারী পুলিশের গুলিত নিহত হওয়া উন্মত্ত জনতায় পুলিশ থানা অগ্নি সংযোগ করে 22 জন পুলিশক হত্যা করে এইবিলাক হল এটা কথা নেতিবাচক দিক বলে কব পারে অহিংস আন্দোলনের হয়তো কেতিয়াবা ঘটনাক্রমত এই হিংসাত্মক ঘটনাবিলাকও হয়েছিল এই ঘটনাক গান্ধী মর্মাহত হওয়ার লগতে আন্দোলনে অহিংস নীতি যে পরিহার করেছে তার বারুকৈ উপলব্ধি করেছে সেয়েহে তেওঁ আন্দোলন বন্ধ করে 3 সপ্তাহের অনশনত বহিছে তারমানে এনেকুৱা ধরনের যদি আন্দোলনটো চলি থাকে তেতিয়া হয়তো কি হব পাৰে আৰু হিংসাত্মক ঘটনা বেশি হয়ে যাব পাৰে সেই কথাটো তেওঁ উপলব্ধি করেছে উপলব্ধি করে তেওঁ দেখিলে যে এই সময়ত আমি আন্দোলনটো চলাই নিয়াতকৈ আমি আন্দোলনটো কিছুদিনের কারণে বন্ধ করাটা ভালো হব কিমান দিনের কারণে কৈছিল তেওঁ 3 সপ্তাহের কারণে অনশনটো 3 সপ্তাহের কারণে তেওঁ সেয়েহে তেওঁ আন্দোলন বন্ধ করে তেওঁ আন্দোলনটো সেই আমার বন্ধ করলে দি কি কৈছিল 3 সপ্তাহের অনশনত বহিছিল তেওঁ অনশনহে 3 সপ্তাহের কথা কৈছে আন্দোলনটো লগে লগে বন্ধ করে দি তেওঁ 3 সপ্তাহের অনশনত বহিছিল অনশনটো হল কি যে এটা সম্পূর্ণ আধ্যাত্মিক কথা এটা মই ভাত পানী নোখোৱাকৈ একো নোখোৱাকৈ খাদ্য নোখোৱাকৈ মই কাৰোবাৰ বিপক্ষে মই পৰিবাদ কৰিছোঁ তাতে সম্পূৰ্ণ সত্যনিষ্ঠতাটো সোমাই আছে এই যে মানুহ যে ক্ৰমান্বয়ে হিংসাৰ ফালে গুচি গ'ল কেনেকৈ আঁতৰাব তেওঁ যিহেতুকে সেইসমূহ নেতা আছিলে তেওঁ কৈছিল নেকি 3 সপ্তাহৰ কাৰণে তেওঁ অনশনত বহিছিল বহি জনসাধাৰণক পুনৰ এই অহিংসাৰ ফালে আনিবৰ কাৰণে তেওঁ যত্ন কৰিছিল তেতিয়া বহুতো কংগ্রেস নেতাই গান্ধী সিদ্ধান্ত আদরণি জানাইছিল আর এসান জাতীয় নেতাই আকো এটা সাধারণ হিংসাত্মক ঘটনার আন্দোলন বন্ধ করে দিয়াটো ভাল পোৱা নাছিল সকলো কথাতে সদায় দুই ধরনের মানুষ থাকে
কিছমানে ভাবিছে যে ঠিক আছে আন্দোলন তো হয়তো আরো বেশি বেয়া লাগে যাওয়া পারে ওতে এই আমার বন্ধ করে দিয়া কথা তো ভালো আছে আর কিছমানে হয়তো ভাবিছে বিলাক নাকি বিপ্লবী ভাবন আছে যে হস্ত সংগ্রাম বা এনেকুৱা ধৰণৰ কথা আছে যে এইটো কিয় বন্ধ কৰিব লাগে যে এই কামটো কৰি গলে আমি তেওঁলোক উপযুক্ত শিক্ষা তো আমি দিব লাগে যে আমি প্ৰতিবাদটো ইমান সহজভাৱে কৰি থাকিলে নহব অহিংসা কৰি থাকিলে আমি ভাৰত কেতিয়া স্বাধীনতা পাম তেতিয়া আমি ভাৰত স্বাধীনতা আমি কেতিয়া লাভ কৰিম এনেকুৱা ধৰণৰ এছাম মানুহৰ মাজত নিশ্চয় চিন্তা আছে গতিকে দুই ধৰণৰ চিন্তা আছিল এই কথাটো কৈছে যে সি যি কি নহওঁ কংগ্ৰেছ কাৰ্যবাহী কমিটিয়ে গান্ধী সিদ্ধান্তত সন্মতি জনায় আৰু 1922 চনৰ 22 ফেব্ৰুৱাৰী তাৰিখে অসহযোগ আন্দোলনৰ অন্ত পৰে তাৰমানে গান্ধীয়ে যিটো সিদ্ধান্ত সেই সিদ্ধান্তটো মানি লৈছিল তাৰমানে তেওঁৰ যিটো নেতৃত্ব সেই নেতৃত্বক মানি লৈছিল তেওঁ যিটো কথা কৈছিলে সেই নেতৃত্বক মানি লৈ অসহযোগ আন্দোলনটো বন্ধ কৰিছিল এতিয়া অসহযোগ আন্দোলন কোন তাৰিখে বন্ধ হৈছিলে 1922 চনৰ 22 ফেব্ৰুৱাৰী তাৰিখে 12 ফেব্ৰুৱাৰী তাৰিখে 1922 চনৰ 10 মাৰ্চত গান্ধীক আটক কৰা হয় আকৌ ব্ৰিটিছ কমিটিয়ে তেওঁ কি কৰিলে আটক কৰিলে আৰু বিদ্ৰোহত উদগনি জনোৱাৰ অপৰাধত 6 বছৰ কাৰাদণ্ড দিয়া হয় কিন্তু গান্ধী নিজৰ অহিংসা নীতিত অটল আছিল গান্ধীয়ে কাৰাদণ্ডই আন এক প্ৰবল আন্দোলনৰ পথ প্ৰশস্ত কৰি তুলিছিল যেতিয়া গান্ধীজীক জেললৈকে লৈ গ'ল কাৰাদণ্ড কৰিলে কৰাৰ লগে লগে কি হ'ল যিসকল ব্যক্তি বাহিৰত থাকিল যিসকল নেতা বাহিৰত থাকিল সেই নেতাবিলাকৰ মনত নতুন ধাৰণা আহে তেওঁলোকৰ নেতৃত্ব জেলত পোৱাৰ লগে লগে তেওঁলোকৰ প্ৰতিবাদটো বেছি হ'ল আৰু লগে লগে হ'ল কি তেওঁলোকৰ নেতৃত্ব কিহেতুকে জেলত হোৱাৰ তেতিয়া ভাৰতৰ জনসাধাৰণেও তাতে বেছিকৈ সহযোগ কৰিলে তাৰমানে স্বাধীনতা আন্দোলনৰ প্ৰতি ভাৰতৰ মানুহৰ যিটো ত্যাগ বা যিটো চেষ্টা সেই বা উদ্বুদ্ধতা সেই উদ্বুদ্ধতাটো বেছি হ'ল তাকে কৈছে গতিকে আন্দোলনৰ ওপৰত প্ৰশস্ত হ'ল মানে কি হ'ল যে আন্দোলন কৰাৰ কাৰণে ভাৰতীয় জনতা বেছিকৈ আগবাঢ়ি আহিল বুঝলে নে এলাকে আজি এইখিনিতে আৰু নেকি এইখিনি ধুনীয়াকৈ পঢ়ি কুৱেশ্যনবিলাক চাবা কুৱেশ্যনবিলাক চোৱাৰ পিছত এইটো বৰ দীঘলীয়া এবাৰ কুৱেশ্যনবিলাক চোৱা সেই কুৱেশ্যনৰ লগত এই কথাবিলাক হেৰি কৰিব লাগিব আৰু লগে লগে বহীত তোমালোকে নোট কৰি যাবা বহীত লৈ এই প্ৰশ্নবিলাক আজি যিখিনি পঢ়া হ'ল এই পঢ়াখিনি সাম্ভাব্য প্ৰশ্ন হয়তো তোমালোকৰ অনুশীলনীত গোটেইখিনি প্ৰশ্ন নাথাকিব পাৰে তোমালোকৰ মনত যদি কিছুমান প্ৰশ্ন আহে সাম্ভাব্য প্ৰশ্ন আহে সেই প্ৰশ্নবিলাকো তোমালোকে চাই ল'বা আৰু তোমালোকে ইতিমধ্যে চাইছন কিনিছা বা এই টেষ্ট পেপাৰবিলাক কিনিছা সেই টেষ্ট পেপাৰবিলাকৰ 4-5 বছৰৰ কুৱেশ্যনবিলাক চাবা যে 4-5 বছৰৰ কুৱেশ্যনবিলাক কি কি আহিছে এই পাঠটোৰ ওপৰত কি কি কুৱেশ্যন আহিছে সেই কুৱেশ্যনবিলাক অহাৰ লগে লগে যেতিয়া পঢ়িবা তেতিয়াহ'লে যিকোনো কুৱেশ্যন আহিলে তেতিয়া সহজতে লিখিব পাৰিবা এই হ'ব